চৰকাৰে আমাৰ অসমৰ ভাৰতৰ বাহিৰেও অসমকো কেনেকৈ বচাব পাৰে আৰু তাৰ লগতে মাজুলীক কেনেকৈ আমি সুৰক্ষিত কৰি ৰাখিব পাৰে সেইটো বেচিছতে আমাৰ চেণ্ট্ৰেল টীম আহিছে, আজি চাইছে, তেখেতসকলে ৰিপৰ্টটো দি আমাৰ মাজুলীটো কিধৰণে বচাব পাৰোঁ এই উদ্দেশ্যৰে আমি তেখেতসকলক জনাইছোঁ। এটা মোৰ 1200 স্কোৱাৰ কিলোমিটাৰ আছিলে, তাৰপিছত ব্ৰহ্মপুত্ৰতে কিমান লৈ গ'ল, এতিয়া 500 স্কোৱাৰ মিটাৰ আছে, এইটো আমি জনাইছোঁ আৰু তেখেতসকলে গুৰুত্ব সহকাৰে লৈছে আৰু নিশ্চয় এই চেণ্ট্ৰেল টীমৰ পৰা উপকৃত হ'ব বুলি মই অনুমান। আপুনি ব্ৰহ্মপুত্ৰ বৰ্ডক লৈ কিমান সুখী এই কাম কাজক লৈ এজ এ বিধায়ক হিচাপে? আপুনি ব্ৰহ্মপুত্ৰ বৰ্ডে যিটো কৰিব লাগে তেখেতসকলেও কৰি আছে, একচুৱেলি কৰা নাই বুলি মই ক'ব নোৱাৰোঁ। কিয়, একে উজনিৰ পৰা কৰতীপালৈকে আমি সোণোৱালৰ পৰা জাবৰ চুকৰ পৰা একেবাৰে কৰতীপালৈকে মোটামুটি কাম কৰি আছে, জিঅ'বেগ ব্ৰহ্মপুত্ৰ বৰ্ডে কৰিছে। আল্টিমেটলি এইটো নোৱাৰিলেতো আমাৰ মাজুলী আজিলৈকে নাথাকিলেহেঁতেন, কাৰণ আমাৰ চৰকাৰৰ দিনত যি কৰিব লাগে যথেষ্ট কৰি আছে, কাৰণ আমাৰ চৰকাৰ নোহোৱা আগতে যিবোৰ মাটিবোৰ গুচি গ'ল গ'ল, তাৰপিছততো তেনেকৈ যাব পৰা নাই, আপোনালোকে নিজে দেখিছে। কাৰণ এইটো একচুৱেলি ব্ৰহ্মপুত্ৰ বৰ্ডৰ হেৰি, ময়ো কৈছোঁ যে তেখেতসকলৰ যেতিয়া ওপৰৰ অফিচাৰ যদি আহে আমাৰ প্ৰশাসনক বা মোক বিধায়ক হিচাপে জনাবলৈ কৈছিলোঁ আগতেও, তেখেতসকলে জনোৱাৰ কাৰণে তেখেতসকলক আমি কৈছোঁ কিয় এইটোকে জনোৱা নাই। তিনিদিনৰ আগত তেওঁলোকৰ টীম আহিল, আহিছে, মিডিয়া নাই, আপুনি নাই, কোনো নাই, নাই, এইটো কাৰণে তেখেতসকলক কৈছোঁ, কাৰণ একচুৱেলি আমাৰ লোকেল যিটো অফিচাৰ ব্ৰহ্মপুত্ৰ বৰ্ডৰ তেখেতসকলে একচুৱেলি জনাব লাগিছিল। মই অলৰেডি গুৱাহাটীত সিহঁতৰ চেয়াৰমেন আৰু চবৰ লগত আলোচনা কৰি যাতে আমি কেনেকৈ ব্ৰহ্মপুত্ৰ বচাব লাগে এইটোক লৈ তেখেতসকলে আকৌ চেয়াৰমেনে টীম এটা পঠিয়াই দিছে। টীমটো পঠিয়াওঁতে অন্ততঃ ইয়াত 22 চেয়াৰমেন আহিছে, GM আহিছে, চিফ ইঞ্জিনিয়াৰ আহিছে, আমাৰ লোকেল যিটো অফিচাৰ তেখেতসকলে আমাক কোনো নজনালে, এইটো কাৰণে আমি তেখেতসকলক অলপ কৈছোঁ কিয় এইটো জনাবৰ কাৰণে পিছৰবাৰৰ পৰা জনাবলৈ কৈছোঁ। নাই, এতিয়া একচুৱেলি তেখেতসকলে ট্ৰেঞ্চফাৰ হৈছে, এইটো ট্ৰেঞ্চফাৰ মোক জনালে যে ট্ৰেঞ্চফাৰ হৈছে, এইটো কাৰণে যাব পৰা নাই। ট্ৰেঞ্চফাৰ হৈছে মানে কিবা পানিছমেণ্ট ট্ৰেঞ্চফাৰ নে জেনেৰেল ট্ৰেঞ্চফাৰ? এইটো পানিছমেণ্ট ট্ৰেঞ্চফাৰ নহয়, একচুৱেলি ইহঁতৰ জেনেৰেল ট্ৰেঞ্চফাৰ, ইহঁতৰতো এনে চাকৰি মাত্ৰকে ইফাল ইফাল হৈ থাকি আৰু চবেই জানে।